হেল্ল' ভিভাৰ্ছ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত যিসমূহ বি এড কলেজ আছে সেই কলেজসমূহত ইতিমধ্যে বি এডৰ এডমিশ্যনৰ প্ৰচেছ আৰম্ভ হৈ গৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত প্ৰাইভেট আৰু গভমেণ্ট মিলি ট'টেল সোতৰখন বি এড কলেজ আছে ডিষ্ট্ৰিক্ট ৱাইজ ক'ত ক'ত কি কি বি এড কলেজ আছে ধেমাজি ডিষ্ট্ৰিকত আছে ধেমাজি ডায়েট ধেমাজি পি জি টি কলেজ লখিমপুৰত আছে লখিমপুৰ পি জি টি কলেজ লখিমপুৰ ডায়েট কলেজ অৱ টিচাৰ এডুকেশ্যন ঢকুৱাখানা বিহপুৰীয়া পি জি টি কলেজ এইকেইখন আছে লখিমপুৰত গোলাঘাটত আছে গফট কলেজ অৱ টিচাৰ ইডুকেশ্যন যোৰহাটত আছে যোৰহাট পি জি টি কলেজ নৰ্থ ইষ্ট ইনষ্টিটিউট অৱ মেনেজমেণ্ট ছাইন্স যোৰহাট কে বি এম কমলা বেজপৰুৱা মেম'ৰিয়েল কলেজ অৱ টিচাৰ ইডুকেশ্যন ডায়েট তিতাবৰ এইকেইখন হৈছে যোৰহাটত থকা বি এড কলেজ শিৱসাগৰত আছে শিৱসাগৰ কলেজ অৱ টিচাৰ ইডুকেশ্যন ডিব্ৰুগড়ত আছে পাৰিজাত একাডেমী অৱ টিচাৰ ইডুকেশ্যন ইনষ্টিটিউচন নামৰূপ কলেজ অৱ টিচাৰ ইডুকেশ্যন ডিব্ৰুগড় ডায়েট চাবুৱা ডিব্ৰুগড় চন্দ্ৰকান্ত হাজৰিকা বি এড কলেজ ডিব্ৰুগড় এইকেইখন হৈছে ডিব্ৰুগড়ত থকা বি এড কলেজ তিনিচুকীয়াত আছে কলেজ অৱ টিচাৰ ইডুকেশ্যন ট'টেল সোতৰখন প্ৰাইভেট আৰু গভমেণ্ট মিলি তাৰোপৰি ডিব্ৰুগড় ইউনিভাৰ্চিটিতো বি এড পঢ়াৰ সুবিধা আছে যদি এখন বি এড কলেজত পঞ্চাছটা চিট কেপাচিটি আছে বুলি ধৰি লোৱা হয় তেতিয়াহ'লে সোতৰখন বি এড কলেজ মিলি হ'বগৈ আঠশ পঞ্চাছটা চিট কেপাচিটি তাৰোপৰি দুই এখন বি এড কলেজ বাঢ়িবও পাৰে ইয়াত এই লিষ্ট অনুসৰি সোতৰখন ওলাইছে আৰু সেইকাৰণেই মই সোতৰখন বি এড কলেজ যিহেতু অফিচিয়েল ৱেবছাইট ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যি অফিচিয়েল ৱেবছাইট সেই ৱেবছাইটতে আপোনালোকে এই লিষ্টখন পাব সেই লিষ্ট অনুসৰি সোতৰখন বি এড কলেজ হয় আৰু ট'টেল চিট কেপাচিটি হয়গৈ এইট হাণ্ড্ৰেড ফিফটি প্লাছ কিছুমান বি এড কলেজত চিট কেপাচিটি হাণ্ড্ৰেড সেই অনুসৰি এৰাউণ্ড টুৱেলভ হাণ্ড্ৰেড এৰাউণ্ড টুৱেলভ হাণ্ড্ৰেড চিট কেপাচিটি আছে এইবাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বি এডৰ এণ্ট্ৰেন্স ফৰ্ম ফিল আপ কৰা কেণ্ডিডেটৰ সংখ্যা হৈছে টেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফ'ৰ্টি চেভেন টেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফ'ৰ্টি চেভেনৰ সকলোখিনিয়ে পৰীক্ষা দিয়া নাই কিছুমান এবচেণ্ট আছে কোৱালিফাইং মাৰ্কছ হৈছে থাৰ্টি যিসকলে থাৰ্টি বা তাতোধিক নম্বৰ পাইছে থাৰ্টিতকৈ বেছি মাৰ্কছ পাইছে তেখেতসকলে বি এড এডমিশ্যনৰ কাৰণে ইলিজিবল বি এডৰ যি অফলাইন ফৰ্ম ফিলাপ হৈ আছে ইনষ্টিটিউটবিলাকত তাৰ কাৰণে এলিজিবল এতিয়া ইয়াৰে কিছুসংখ্যকটো বাদ পৰি ৰ'ব তেখেতসকলে ডিষ্টেঞ্চ মোডত ৱেষ্ট বেংগলত বি এড কৰিব তাৰোপৰি গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এডৰ এণ্ট্ৰেন্স এক্সাম ইতিমধ্যে হৈ গৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এডৰ এণ্ট্ৰেন্সৰ ৰিজাল্টলৈ আপোনালোকে ৱেইট কৰিব লাগিব যিসকলে দুইটা দিছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বি এডৰ এণ্ট্ৰেন্সো দিছে আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এডৰ এণ্ট্ৰেন্স দুইটা পৰীক্ষা এপিয়াৰ হৈছে তেতিয়াহ'লে যদি আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনৰ কোনো ইনষ্টিটিউটত পোৱাৰ আশা দেখা নাই তেতিয়াহ'লে গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনৰ যিসমূহ বি এড কলেজ আছে সেইসমূহত এপ্লাই কৰক যদি আপুনি যোৰহাটৰ হয় তেতিয়াহ'লে আপুনি নিয়েৰ বাই যিসমূহ ডিষ্ট্ৰিক্ট আছে গোলাঘাট শিৱসাগৰ সেইসমূহ ডিষ্ট্ৰিক্টত বি এড কলেজসমূহত এপ্লাই কৰক বহুতে কি কৰে বহুতো বি এড কলেজত গৈ এপ্লাই কৰে তাৰপিছত মেৰিট লিষ্ট পাব্লিছ হ'ব মেৰিট লিষ্ট আপোনালোকে ইনষ্টিটিউটৰ যি ৱেবছাইট আছে সেই ৱেবছাইটতো পাব পাৰে নতুবা যিটো ইনষ্টিটিউটত ফৰ্ম ফিল আপ কৰিছে তাত কৰ্মৰত কোনো ব্যক্তিৰ ফোন নাম্বাৰ কালেক্ট কৰি আনক আৰু তেখেতৰ লগত যোগাযোগ ৰাখক যাতে মেৰিট লিষ্ট মাৰিলে আপুনি মেৰিট লিষ্টখন পায় লগতে এইখিনিতে কৈ থওঁ যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অধীনত বি এড কৰাতকৈ আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত যদি বি এড কৰাৰ সুবিধা পাইছে তেতিয়াহ'লে সেইটোক বেছিকৈ প্ৰিফাৰ কৰক এই সম্পৰ্কে পিছত এটা ভিডিঅ' লৈ আহিম